হাঁহি কেৱল হাঁহি, যিজনকেই চাই সেইজনে কেৱল হাঁহিছে আৰু হাঁহিছে। কোনোবাই যদি মিচিকিয়া হাঁহি মাৰিছে, কোনোবাজনে মাৰিলে প্ৰাণ খোলা হাঁহি। হয়, আজি বিশ্ব হাস্য দিৱস। তেজপুৰৰ হাস্য সংঘয়ো দেওবাৰে পালন কৰিলে বিশ্ব হাস্য দিৱস। পুৰুষ মহিলা সকলো একগোট হৈ কেৱল হাঁহিছে আৰু হাঁহিছে। কোনোবাজনে মাৰিছে মিচিকিয়া হাঁহি। মই এটা মিচিকিয়া হাঁহি মাৰি আপোনালোকৰ ওচৰত এই বিদায় ল'ব গৈছো দেই, মিচিকিয়া হাঁহি। কোনোবাজনে আকৌ মাৰিছে দৈত্যকায় হাঁহি। তাৰ মাজতে কোনোবাজনে মৰা প্ৰাণ খোলা হাঁহিত ৰজন জনাই গৈছে চৌপাশ। মুঠৰ ওপৰত এওঁলোক ব্যস্ত কেৱল হাঁহি মৰাত। পিছে হাঁহি মৰাৰ মাজতে হাঁহিৰ বিষয়ে কোনে কি ক'লে শুনক। সকলোৱে যেন হাঁহি মুখে থাকে, হাঁহি আপোনাৰ নিজৰ ভিতৰৰ দাপোনখন হাঁহিৰে মানে ব্যক্ত কৰিব পাৰে আৰু হাঁহিৰ পৰা মানুহে বহুদিন বাচি থাকিব পাৰে। এজন মানুহে হাঁহিলে সিজনে নাহাহাকৈ নাথাকে। গতিকে আপোনাৰ এজনৰ হাঁহিৰে যদি বিশ্বৰ সকলোকে এটা এটাকৈ হঁহুৱাব পাৰে, তেনেহ'লে সেই হাঁহিৰে গোটেই পৃথিৱীখনকে হঁহুৱাব পাৰে। তাৰ মাজতে ডাঙৰকৈ হাঁহিলে শৰীৰৰ কি উপকাৰ হয় সেই বিষয়েও ক'লে বিভিন্নজনে। আমি যেতিয়া ডাঙৰকৈ খোলা হাঁহি মাৰোঁ, তেতিয়া এণ্ড্ৰফিন বুলি এটা চিক্ৰেশ্যন হয় আমাৰ নিউৰোমাস্কুলাৰ জাংচনত। যেতিয়া এইটো চিক্ৰেশ্যন হ'লে আমাৰ যিবিলাক কোষ থাকে, কোষবিলাক সকলোবিলাক ৰিলাক্স হৈ যায়। ব্ৰিডিং এক্সাৰচাইজ কৰিবলগীয়া হয় কাৰণ লাংছৰ হেৰিয়াৰ কাৰণে, কিন্তু যেতিয়া খোলা হাঁহি মাৰে সেই ব্ৰিডিং এক্সাৰচাইজটো হৈ যায়। বিশ্ব হাস্য দিৱসৰ দিনা এনেদৰে বিভিন্নজনৰ বিভিন্ন হাঁহিৰে মুখৰিত হ'ল তেজপুৰ। সঁচাকৈয়ে স্বাস্থ্য সুস্থ কৰি ৰাখিবলৈ আপুনিও প্ৰতিদিনেই এনেদৰেই হাঁহক। কেমেৰা পাৰ্চন অমিতাভৰ সৈতে তেজপুৰৰ পৰা পুলক কুমাৰ ডেকা, নিউজ লাইভ।